সৰু ফিগাৰ এটা আমি নীটৰ ৰিজাল্ট দিয়াৰ পিছত প্ৰত্যেকবাৰে আজমল ফাউণ্ডেশ্যনৰ কিমান ষ্টুডেণ্টে নীটত কোৱালিফাই কৰিলে তাৰ বিষয়ে আমি এটা ব্যা দাঙি ধৰোঁ কিন্তু আমি অসম চৰকাৰে ৰাজ্যিক যুৱ আয়োগ এটা গঠন কৰিছিলোঁ আৰু যুৱ আয়োগটোক আমি মূলতঃ দায়িত্ব দিছিলোঁ যে আমাৰ ইকনমিকভাৱে যিখিনি অৰ্থনৈতিকভাৱে পিছপৰা ছাত্ৰ ছাত্ৰীসকলক আমি যাতে মেডিকেল এণ্ড ইঞ্জিনিয়াৰিং এডমিশ্যনৰ কাৰণে আমি প্ৰশিক্ষণ দিব পাৰোঁ বৰ্তমান আমি এই অনুষ্ঠানটো ডিব্ৰুগড় আৰু তেজপুৰত আমি চলাই আছো তেজপুৰটো নতুন ডিব্ৰুগড়টো পুৰণা ডিব্ৰুগড়ত এলেন বুলি এটা ইনষ্টিটিউটৰ লগত লগ লাগি আমি এই কামটো কৰি আছোঁ আৰু এইবাৰ আপোনালোকে জানি ভাল পাব যে দুশ বিছগৰাকী ষ্টুডেণ্টে এপিআই কৰিছিল ডিব্ৰুগড়ত তাৰে এশ ত্ৰিশগৰাকী ষ্টুডেণ্টেই মেডিকেল এণ্ড ইঞ্জিনিয়াৰিঙত ছিট পাইছে আৰু এই এশ তেৱন্নগৰাকীৰ ভিতৰত তিনিজনে এইমছতো ছিট পাইছে গতিকে চৰকাৰৰ পৰা আমি যিটো এটা প্ৰয়াস আৰম্ভ কৰিছিলোঁ যে এইটো আজমল ফাউণ্ডেশ্যনে চব কৰে তেনেকুৱা এটা হ'ব নালাগে ৰাজ্যিক যুৱ আয়োগৰ ফালৰ পৰা আমি ডিব্ৰুগড়ত যিটো আৰম্ভ কৰিছিলোঁ সি এইবাৰ দুশ বিছজন ষ্টুডেণ্টৰ ভিতৰত এশ তেৱন্নজনক পাৰ কৰাইছে বা পাছ কৰাইছে আৰু বৰ্তমান প্ৰায় ছশ ষ্টুডেণ্টে ডিব্ৰুগড়ত চৰকাৰী প্ৰশিক্ষণৰ সুবিধা লৈ আছে ইট ইফেচনেলি কৰা হয় তেজপুৰত চি এছ আৰ এল বুলি এটাৰ লগত আমি লগ লাগি কৰি আছো আৰু এই বছৰতে নলবাৰী শিলচৰ আৰু যোৰহাটতো ৰাজ্যিক যুৱ আয়োগে এনেকুৱা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰিব পাঁচটা প্ৰশিক্ষণ কেন্দ্ৰ ইয়াৰ ফলাফলসমূহ খুব ভাল আহিছে আৰু চবচে ডাঙৰ ৰিজাল্ট আহিছে যে অসমৰ কলেজখিনিতকৈও তেওঁলোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কলেজবিলাকত য'ত নেকি অসমৰ ল'ৰা ছোৱালীয়ে কটা নাপাইছিল আগত তাৰ কাৰণে যাতে বেছি চিলেকশ্যন হয় সেইটো আমি প্ৰচেষ্টা কৰিছিলোঁ আৰু মই ভাবোঁ যে প্ৰথম বছৰ খুব প্ৰশংসনীয় কাম কৰিছে আৰু মই যিহেতু আমাৰ বহুত চৰ্চা নহয় যুৱ আয়োগে কৰি থকা কামটোৰ বিষয়ে সেইকাৰণে আজি মই সুবিধালৈ আপোনালোকক অৱগত কৰিলোঁ আমি এতিয়ালৈকে আমাৰ চেণ্টাৰ ৰানিং হৈ আছে ডিব্ৰুগড়ত ডিব্ৰুগড়ত টু ইয়াৰ্ছ অ'ল্ড সেইকাৰণে বা পৰীক্ষা দিলে তেজপুৰত আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ আৰু এই বছৰতেই নলবাৰী শিলছৰ যোৰহাটত আমি আৰম্ভ কৰিম গ্ৰেজুৱেলি আমাৰ উদ্দেশ্য হ'ল যে প্ৰতিটো জিলাতে যাতে এনেকুৱা এখন ট্ৰেইনিং ইনষ্টিটিউট হ'ব পাৰে আৰু নেক্সট আমাৰ এই পাঁচখন জিলা হোৱাৰ পিছত নেক্সট আমাৰ টাৰ্গেট আছে যে বজালী জিলা আৰু বঙাইগাঁও জিলাত দুটা খোলাৰ কাৰণে কিন্তু প্ৰথমতে এইখিনি আমি খুলি ল'ব খুজিছোঁ তাৰ পিছত আমি এনেকৈ নগাঁও দুদিন পিছত মৰিগাঁও এনেকৈ আহি থাকিম কিন্তু যিবিলাক নেশ্যনেল ৰেপুটেড ইনষ্টিটিউট আছে আমি টেণ্ডাৰ কৰি কৰোঁ চব একেলগে আহিব নোখোজে আমি লাহে লাহে ইয়াক আগবঢ়াই আছোঁ লাহে লাহে কৰি আছো কিন্তু বৰ বৰ্তমান মৰিগাঁও আৰু নগাঁও ল'ৰা ছোৱালীক আমি তেজপুৰ চেণ্টাৰত টেগ কৰি ৰাখিছোঁ তেওঁলোকৰ থকা খোৱা গোটেই সুবিধা অসম চৰকাৰৰ ফালৰ পৰা যথেষ্ট কৰি দিয়া হয় কৰ্চ ফিও লোৱা নহয় গতিকে লাহে লাহে থকাৰ কাৰণে আমি হোষ্টেলবিলাক ঠিক কৰি দিছোঁ আৰু এক্সপাণ্ড কৰিব লাগিব আমাৰ এই প্ৰচেষ্টাটো কিন্তু জাষ্ট আমি এটা যোৱা বছৰ আৰম্ভণি কৰিছিলোঁ কিন্তু যথেষ্ট সফলতাৰ মুখ দেখিছে লাহে লাহে ই এক্সপাণ্ড আমি কৰি কৰি গৈ থাকিম যাতে দুখীয়া আৰু মধ্যবিত্ত ল'ৰা ছোৱালীয়ে আজিকালি টিউচন হোৱাৰ কাৰণে মেডিকেল ইঞ্জিনিয়াৰিঙত দুখীয়া আৰু মধ্যবিত্তৰ ল'ৰা ছোৱালীয়ে নাপায় সেইকাৰণে দুখীয়া আৰু মধ্যবিত্তৰ ল'ৰা ছোৱালীয়ে গুৱাহাটীৰ এলেন চেণ্টাৰত সোমাবৰ কাৰণে বহুত ফিজ দিব লাগে একেটা এলেন ডিব্ৰুগড়ত চৰকাৰী খৰচত একে শিক্ষক আমাৰ দুখীয়া ঘৰৰ ল'ৰা ছোৱালী বা মধ্যবিত্তৰ ল'ৰা ছোৱালীয়ে কৰিব পাৰিছে এইটো এটা আমাৰ গভৰ্ণমেণ্টৰ বাই নেক্সট ইয়াৰ ই আৰু বহুত এক্সপাণ্ড হ'ব এইটো তাতে তেওঁলোকে জানে লোকেলি কৰে এতিয়া ডিব্ৰুগড়ত আমাৰ ছশ ল'ৰা ছোৱালীয়ে পঢ়ি আছে তেজপুৰত আমাৰ এতিয়ালৈকে এশ ছয়জন ষ্টুডেণ্টে পঢ়ি আছে গতিকে লাহে লাহে আমাৰ টাৰ্গেটটো হ'ল ট'টেল এই বছৰত আমি এহেজাৰতকৈও বেছি যাতে আমি প্ৰত্যেকটো চেণ্টাৰত ল'ব পাৰোঁ নলবাৰীত এহেজাৰ শিলচৰত এহেজাৰ যোৰহাটত এহেজাৰ কাৰণ এতিয়া আমাৰ মেডিকেল ইঞ্জিনিয়াৰিং চীট মিলি প্ৰায় দহ হেজাৰমান চিট অসমত আৰু চেণ্ট্ৰেল ক'ত কোটা মিলি হৈ যায় সেইখিনি আমি ল'বৰ কাৰণে এটা চেষ্টা কৰিছিলোঁ আৰু কামটো বহুত আগবাঢ়ি গৈছিল